কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাৰ মিত্ৰ দিৱসত জামুগুৰি হাটত সাংস্কৃতিক কৰ্মীক উষ্ম সম্বৰ্ধনা অসম যুৱ পৰিষদৰ বিভিন্ন ঠাইত আজি কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাৰ মিত্ৰতিথি উপলক্ষে অসম চৰকাৰৰ লগতে অসমৰ বিভিন্ন দল সংগঠনে বৰ্তমান কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি আৰু কোভিড প্ৰটকল ৰক্ষা কৰি অনুষ্টুপীয়াকৈ বিষ্ণু প্ৰসাদ ৰাভাৰ সমাধি ক্ষেত্ৰত মাল্যৰ্পণ, বন্তি প্ৰজ্বলন, বিভিন্ন সাংস্কৃতিক কৰ্মীক বঁটা প্ৰদান, সম্বৰ্ধনা আদি কাৰ্যসূচীৰে বিষ্ণু প্ৰসাদ ৰাভাৰ কৰ্মৰাজিৰ ওপৰত আলোকপাত কৰে। অসমৰ বিভিন্ন প্ৰান্তৰ লগতে আজি শোণিতপুৰ জিলাৰ চতিয়া সমষ্টিত অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে অসম গণ পৰিষদৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ চতিয়া সমষ্টি কমিটীয়ে জামুগুৰিহাটৰ এগৰাকী অক্লান্ত সাংস্কৃতিক কৰ্মী ওপৰকুৰি গাঁৱৰ বৰখীয়ান সাংস্কৃতিক কৰ্মী শ্ৰীযুত দামোদৰ হাজৰিকাদেৱক তেখেতৰ বাসগৃহত অসম যুৱ পৰিষদৰ বিষয়বাবে উষ্ম সম্বৰ্ধনা জনায়। বিষ্ণু প্ৰসাদ ৰাভাৰ মিত্ৰ দিৱসৰ লগত সংগতি ৰাখি সম্বৰ্ধনা কাৰ্যসূচীত উপস্থিত থাকে অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সাংগঠনিক সম্পাদক ভাস্কৰ জ্যোতি বৰা, শোণিতপুৰ জিলা সমিতিৰ উপসভাপতি ৰক্তিম দেৱ শৰ্মাকে ধৰি চতিয়া অসম বিধান পৰিষদৰ কেইবাজনো বিষয়ববীয়াই নিৰ্দেশনা জাৰি কৰিছিলে। সেই নিৰ্দেশনা নিৰ্গত কৰি আমি অসম যুৱ পৰিষদৰ তৰফৰ পৰা আমাৰ জামুগুৰিহাটৰ পৰিচিত তথা সকলোৰে আদৰৰ পূজনীয় শ্ৰীযুত দামোদৰ হাজৰিকাদেৱক আমি সন্মান জনাবলৈ আগবাঢ়িছোঁ। বিশ্বনাথৰ পৰা অনিৰ্বৰাৰ প্ৰতিবেদন। আজি এই